নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰত যেতিয়া সকাম পাতো আমি বা নামঘৰত সকাম নিকাম হয় তেতিয়া যে প্ৰসাদবোৰ বেছি হৈ যায়, সেই প্ৰসাদবোৰ বাৰু আপোনালোকে কি কৰে? মোৰ দৰে এনেকৈ কিবা কিবি ৰেচিপি বনাই লয় নে নাই, তৰকাৰী বনাই লয় নে বৰা বনাই লয়, মোক জনাবচোন। আৰু মই আজি এটা বহুতেই ধুনীয়া ৰেচিপি লৈ আহিছোঁ, বেছি হৈ যোৱা প্ৰসাদে। এই প্ৰসাদখিনি মোৰ সৰস্বতী পূজাৰ প্ৰসাদ হয়। আৰু মই আপোনালোকক কৈছিলোঁ মোৰ ভাগৱত পাঠৰ কাৰণে মই ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ। প্ৰসাদৰ এই ৰেচিপিটো বনাবৰ কাৰণে প্ৰসাদখিনি নিজৰ জোখ অনুসৰিয়ে ল'ব পাৰে। প্ৰসাদখিনিৰ লগত আপোনালোকে 4 চামুচ চাউল ল'ব, মানে চাউলটো যিকোনো চাউল হ'লেই হ'ল। মোৰ বুট মগুখিনি অকণমান সৰহ আছিল কাৰণে মই এই বাতিটোৰে আধা বাতি চাউল লৈছোঁ। চাউলখিনিও মই 4 পৰা 5 ঘণ্টা কাৰণে ভিজাই পেলাই থৈ দিছোঁ, ধুনীয়াকৈ ধুই লৈ পেলাই। মই প্ৰসাদখিনিও ভালদৰে ধুই কৰি লৈছোঁ। ধুই লৈ পেলাই এইটো একদম পূৰা ধুনীয়াকৈ এতিয়া আমি মিহিনকৈ পিচি ল'ম মিক্সাৰ জাৰ এটাত। চাউলখিনি আৰু বুট মগুখিনি একেলগেই দি দিছোঁ, আপোনালোকে বেলেগ বেলেগকৈও পিচি ল'ব পাৰে। আৰু এইখিনি পিচিবৰ কাৰণে আপোনালোকে পানীটো নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে, কাৰণ আমাক ইয়াৰ বেটাৰটো অলপ পাতললেই লাগিব, বহুত বেছি ডাঠ নালাগে। আৰু মই আপোনালোকক ক'বলৈ পাহৰি গৈছোঁ যে মই বুট আৰু মগুৰ প্ৰসাদ কৈছোঁ, কাৰণ মোৰ এই প্ৰসাদখিনি সৰস্বতী পূজাৰ হয়, সৰস্বতী পূজাত বেছি হৈছিলে আৰু সেই প্ৰসাদ হয়। ইয়াৰ জেগাত আপোনালোকে যোনটো আমাৰ নামঘৰত দিয়া হয় প্ৰসাদ, মানে ফালা মগু দালি আৰু বুটৰ, সেই প্ৰসাদটোও ল'ব পাৰে। তাত খালি যদি নাৰিকল থাকে নাৰিকলখিনি এক্সট্ৰাকৈ উলিয়াই ল'ব। আৰু এতিয়া মোৰ বেটাৰখিনিত মই ইয়াত নিজৰ সোৱাদ অনুসৰি নিমখ দিছোঁ বা আধা চামুচ, আৰু আধা চামুচ হালধি পাউডাৰ দি দিছোঁ, যাতে ইয়াৰ কালাৰটো দেখিবলৈ অকণমান ভাল লাগে। ইয়াত আপোনালোকে বেলেগ কিবা মানে মছলা এড কৰিবও পাৰে, গৰম মছলাও এড কৰিব পাৰে, জালুকৰ পাউডাৰ এড কৰিব পাৰে। আৰু ইয়াৰ থিকনেছটো চাই লওক, মই দেখাই দিছোঁ। বহুত বেছি ডাঠ কৰিবও নালাগে আৰু একেবাৰে পাতল কৰিবও নালাগে। এইটো আমি যেনেকৈ ডোচাৰ কাৰণে বেটাৰ বনাওঁ তেনেকেই বনাই লৈছোঁ মই। আৰু এইটো ক'বলৈ গ'লে এটা ডোচাৰেই হয়, মানে এইটো এই ডোচাটো আপুনি ডায়েটতো খাব পাৰে, বিৰাটেই টেষ্টি হয়, ল'ৰা ছোৱালীকো দিব পাৰে, হেল্থিও হয়। আমাৰ আজিৰ এই ডোচাটো হেল্থি হয় আৰু মানে ডায়েটত খাব পৰাও হয়। তাৰ কাৰণে মই ইয়াত ষ্টাফিংটোত মই বন্ধাকবি, গাজৰ আৰু পিঁয়াজ লৈছোঁ। বন্ধাকবি, গাজৰ আৰু পিঁয়াজখিনি মই মিহিকৈ কাটি লৈছোঁ, বা আপোনালোকে চপাৰত চপ কৰিও ল'ব পাৰে। আনফালে মই এখন টাৱা গৰম কৰি লৈছোঁ। টাৱাখন পূৰা ভালদৰে গৰম হৈ যোৱাৰ পিছত মই তাত অলপ পানী দিছোঁ। ইয়াত তেল দিব নালাগে। পানীখিনি দি লৈ পেলাই এনেকৈ চাওক, মই যেনেকৈ দেখাইছোঁ তেনেকৈ পানী দিব, দি লৈ পেলাই এখন কাপোৰ দি পেলাই, মানে কটন কাপোৰ এখন দি মুচি দিব। আৰু লগতে ইয়াত বেটাৰটো দি দিব, 1 চামুচ দিয়ে, 2 চামুচ দিয়ে, আপোনালোকৰ টাৱাখন কিমান ডাঙৰ সেইটো হিচাপত দিব। আৰু দিয়াৰ আগত এনেকৈ বেটাৰটো অকণমান মানে লৰাই ল'ব চামুচখন দি। সেয়া মই 2 চামুচ বেটাৰ দিছোঁ। বেটাৰটো এড কৰি লগতে চামুচখন দি একদম বহল কৰি দিব, মানে যিমান পাৰে সিমান পাতল কৰিব। এইটো যদি ঠাণ্ডা হৈ যায় তেতিয়া আপুনি বহল কৰিব নোৱাৰিব, মানে যেনেকৈ আমি ডোচা বনাওঁ ন, তেনেকৈ একদম পূৰা মানে ডোচা নিচিনা একদম পূৰা ক্ৰিস্পি হ'ব, খাবলৈও বিৰাটেই টেষ্টি হ'ব। আৰু এয়া চাওক মই কেনেকৈ লগত কৰি দিছোঁ, অকণো নৰোৱাকৈ, মানে একে লগতে কৰিব পাৰে, কৰিবলৈ একদম আসান হয়, একেবাৰে সহজ হয়। ডোচাটো বহল কৰাৰ পিছত যেতিয়া শুকানৰ নিচিনা হৈ যাব, তাত মই এড কৰি দিছোঁ বন্ধাকবি, পিঁয়াজ আৰু গাজৰ, যিখিনি মই মিহিকৈ কাটি থৈছিলোঁ। নিজৰ সোৱাদ অনুসৰি নিমখ এড কৰি দিছোঁ। ইয়াত মই আধা চামুচ ধনিয়া আৰু পদিনাৰ চাটনি এড কৰি দিছোঁ। আধা চামুচতকৈ কম মই মেয়নিজ এড কৰিছোঁ। ইয়াত আপোনালোকে মেয়নিজটো স্কিপো কৰিব পাৰে, আৰু ধনিয়া পদিনা চাটনিটো এড জৰুৰ কৰিব। আৰু নহ'লে আপোনালোকে মেয়নিজৰ জেগাত টমাটৰ কেটচআপো এড কৰিব পাৰে। যদি সৰু ল'ৰা ছোৱালীৰ কাৰণে বনাইছে তেতিয়াহ'লে, যদি ডায়েটত ব্যৱহাৰ কৰে নহয়, তেতিয়াহ'লে এইখিনিও আপোনালোকে স্কিপ কৰিব পাৰে। এইখিনি এড কৰি পেলাই মই সৰু চামুচ এখনেৰে মিলাই ল'ম, আৰু মিলাই পেলাই এইটো মই এতিয়া ঢাকি পেলাই সিজিবলৈ দিম, মানে এনেকৈ পেলাই ঢাকি থৈ দিম। মানে বেছি সময় নালাগে, 30-40 ছেকেণ্ডমানৰ কাৰণে এইটো সিজিবলৈ দিম, আৰু 30-40 ছেকেণ্ডত আমাৰ এইটো হৈ যাব। আৰু এয়া চাওক, 30-40 ছেকেণ্ডমানতে মোৰ এইটো হৈ গ'ল ধুনীয়াকৈ। এতিয়া মই এইটো উল্টাই ল'ম, যেনেকৈ ডোচা বনাওঁ নহয়, ডোচা নিচিনাকৈ একদম গোল কৰি ল'ম। আৰু চামুচখন দি যেতিয়া আমি উল্টোৱাৰ আগত চামুচখন দি গোটেই ডোচাটোত মানে মিলাই দিম, আৰু মানে গোটেইটোতে যাতে হৈ যায় আৰু চব্জিখিনি। আৰু আপোনালোকে ইয়াৰ জেগাত আলুও দিব পাৰে, বইল কৰি লৈ পেলাই, যেনেকৈ আমি ডোচাৰ কাৰণে ষ্টাফিং বনাওঁ নহয়, সেই ষ্টাফিংটোও ব্যৱহাৰ কৰিব পাৰে, তেতিয়াও বহুত বেছি ভাল লাগে খাবলৈ। সেইটো ডায়েটত নপৰে আৰু, কিন্তু খাবলৈ তেতিয়াও বহুত টেষ্টি হৈ যায়। আৰু এয়া চাওক, যেতিয়া আমাৰ এই ডোচাটো হৈ যায়, মানে একদম পাৰফেক্টকৈ মানে তলৰ পৰা সিজি যায় নহয়, তেতিয়া মানে এই নিজেই একদম উঠি যায় ওপৰলৈ কিনাৰৰ পৰা। এয়া দেখিছে মই কেনেকৈ কৰিছোঁ, কিন্তু মই এই হেতাখন দি এইটো অকণমান বেলেগ ষ্টাইল দিবৰ কাৰণে মই এনেকৈ, আপোনালোকে কৰিব পাৰে নিজৰ ইচ্ছা অনুসৰি। হেতাখন দি মই 3টা ভাগত এনেকৈ কাটি লৈছোঁ, যাতে মানে 3টা ভাগতে ৰোল কৰিব পাৰোঁ পিছত মই। আৰু এইটো মই একদম ডোচা নিচিনাকৈ এনেকৈ যেনেকৈ তিল পিঠাটো ঘূৰাওঁ নহয়, তেনেকৈ ঘূৰাই দিছোঁ। একেবাৰে সহজ বনাবলৈ। মই আৰু এটা বনাই দেখাই দিছোঁ। টাৱাখন গৰম হৈ যোৱাৰ পিছত পানী অকণ দি দিব, দিয়াৰ পিছত পানীখন কাপোৰ এখন দি মুচি দিব, ইয়াত তেল দিব নালাগে। আৰু বেটাৰটো এনেকৈ লৰাই লৈ পেলাই 2 চামুচ বেটাৰ দি দিব, আৰু লগতে একদম বহল কৰি দিব, যিমান পাৰে সিমান বহল কৰিব।
আৰু এইটো একদম বনাবলৈ একেবাৰে সহজ, দেখিছেই নহয় কিমান সহজতে এইটো বহল হৈ গৈছে। একেবাৰে সহজ, আপোনালোকে ট্ৰাই কৰিলে পাৰিব। কিন্তু টাৱাখন নন ষ্টিকৰ হ'লে বেছি ভাল হয়। আৰু ছেইম প্ৰচেছতে ইয়াত বন্ধাকবি, পিঁয়াজ, গাজৰ এড কৰি দিব। আৰু যদি আপোনালোকৰ নন ষ্টিকৰ টাৱা নাথাকে তেতিয়াহ'লে আইৰণৰ টাৱাটো বনাব পাৰিব। খালি টাৱাখন একদম পূৰা গৰম কৰি লৈ তাত অকণমান তেল দি দিব। তেল দিয়াৰ পিছত পিঁয়াজৰ টুকুৰা এটা দি তেলখিনি মুচি দিব, মানে তেল থাকিব নালাগে, তেতিয়াও নন ষ্টিক হৈ যাব সেই টাৱাখন। আৰু ছেইম প্ৰচেছতে বাকীখিনি কৰিব পাৰিব। আৰু এয়া চাওক, ময়ো ছেইম প্ৰচেছতে যেনেকৈ মই প্ৰথমতো দেখাইছিলোঁ তেনেকেই মই ইয়াত চব্জিখিনিত মিলাই ল'লোঁ। মিয়নিজ, গ্ৰীণ চাটনি চব দি পেলাই ধুনীয়াকৈ ঢাকি পেলাই থৈ দিলোঁ 30-40 ছেকেণ্ডমানৰ কাৰণে। তাৰপিছত মই এইখিনি একদম গোটেই ডোচাটোত মিলাই দিলোঁ। মিলাই লৈ পেলাই এইটো মই কাটা নাই মাজেদি, ডাইৰেক্ট ঘূৰাই দিছোঁ আৰু ৰ'ল কৰি দিছোঁ। কৰি লৈ পেলাই এইটো উলিয়াই পেলাই থৈ দিম। আপোনালোকক যিমান লাগে সিমান তেনেকৈ বনাই ল'ব পাৰিব। বহুতেই ধুনীয়া লাগে। এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব। আৰু এয়া চাওক, মোৰ মগু দালি বুলি কৈছোঁ, প্ৰসাদৰ ডোচাটো হৈ গ'ল। সেইটো এতিয়া মই যোনটো কাটি থৈছিলোঁ সেইটো মই একদম পূৰা এনেকৈ পিচেছ হিচাপত কাটি ল'ম। পিচেছ হিচাপত কাটিলে মানে ছাৰ্ভ কৰিবলৈ সুবিধা হয় আৰু এনেও আপোনালোকে খাব পাৰে। আৰু এয়া চাওক, দেখিবলৈ কিমান ধুনীয়া লাগিছে নহয়নে বাৰু। আৰু যোনটো মই ৰ'ল কৰি দিছিলোঁ ডাইৰেক্ট সেইটোও হৈ গ'ল। সেইটো একদম পূৰা কিমান ক্ৰিস্পি হৈছে চাওক, একদম পূৰা ডোচা নিচিনাই হৈছে। আপোনালোকে ধৰিব পাৰিছে ভিডিঅ'ত যেনেকুৱা হৈছে তেনেকুৱাই হয়। খাবলৈও বিৰাটেই টেষ্টি হয়। এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা হৈছে মোক জনাব। আমাৰ এই প্ৰসাদৰ ডোচাটো ছাৰ্ভ কৰিবৰ কাৰণে মই ওপৰত তেনেকৈ যিখিনি বন্ধাকবি কাটি থৈছিলোঁ, অকণমান বন্ধাকবি, অকণমান গাজৰ, অকণমান পিঁয়াজ এড কৰি দিছোঁ। আৰু ইয়াত আপোনালোকে মিয়নিজ দিব পাৰে, টমাটৰ কেটচপ দিব পাৰে, গ্ৰীণ চাটনি দিব পাৰে বা ইমলি চাটনি দিব পাৰে। যি বস্তু আপোনালোকৰ পচন্দ হয় তাকে দিব পাৰে। আৰু এয়া চাওক, এইটো খাবলৈ ৰেডি হৈ গ'ল। আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈ পাই থাকিবৰ কাৰণে।